নমস্কাৰ বন্ধুসকল, আমাৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত চেকৰ বিষয়ে কিছুমান বেছিক কথা আমি আলোচনা কৰিম। যেনে চেক কি, চেক লিখাৰ নিয়মসমূহ কি, চেক লিখোঁতে কেনেকুৱা ধৰণৰ ভুল হয়, এনেকুৱা ধৰণৰ কিছুমান কথা। তে অলপো দেৰি নকৰাকৈ আমি ভিডিঅ'টো চাব হওক। আপোনালোকে চাগে দেখিছেও আৰু শুনিছেও যে চেক হৈছে এটুকুৰা কাগজৰ সৰু ফৰ্ম। যেতিয়া আপুনি বেংকত এটা একাউণ্ট খোলে, তেতিয়া বেংকক আপুনি চেকবুকৰ বাবে এপ্লিকেশ্যন কৰিব পাৰে। বেংকেও এপ্লিকেশ্যনখন এপ্ৰুভ হ'লে আপুনি বিচৰামতে নিৰ্দিষ্ট পেজত এখন চেকবুক দিয়ে। চেকৰ সহায়ত আপুনি টকা লেনদেন কৰিব পাৰে আৰু আপুনি নিজেও টকা উলিয়াব পাৰে। চেক সম্পৰ্কীয় আন এটা গুৰুত্বপূৰ্ণ কথা যে এই চেক দিয়াৰ প্ৰচেষ্টা কৰিবলৈ বেংকৰ বাহিৰে আন কোনো প্ৰতিষ্ঠানৰ কৰিবলৈ ক্ষমতা নাই। এতিয়া আমি আলোচনা কৰোঁ আহক, চেক এখনৰ লগত কোন কোন জড়িত হৈ থাকে। এতিয়া চেক বুলি ক'লে সাধাৰণতে তিনিজন মানুহৰ ভূমিকা থাকে। যিয়ে চেকখনত চহী কৰে তাক বেংকৰ ভাষাত ড্ৰয়াৰ বোলে, যি বেংকৰ চেক সেই বেংকক ড্ৰয়ী বোলে, আৰু যাৰ নামত চেকখন দিয়া হয় তাক পেয়ী বোলে। ধৰা হ'ল আপোনাৰ এটা চেক বই আছে আৰু আপুনি কোনোবাক চেকৰ জৰিয়তে টকা দিব ওলাইছে। তেতিয়া আপুনি চেকখনৰ এটা নিৰ্দিষ্ট ঠাইত চহী কৰিব লাগিব। এই ক্ষেত্ৰত আপুনি হৈছে ড্ৰয়াৰ আৰু আপুনি যাক চেকখন দিব তেওঁ হ'ব পেয়ী। এইবাৰ আমি আলোচনা কৰোঁ আহক চেক লিখাৰ নিয়মসমূহ আৰু চেক লিখোঁতে কেনেকুৱা ধৰণৰ ভুল হয়। সেইখিনি কথা জনাটো আপোনালোকৰ বাবে খুবেই ইম্পৰ্টেণ্ট, কাৰণ চেক লিখোঁতে যদি অলপমানো ভুল হয় তেতিয়া বেংকে চেকখন ইমিডিয়েট কেঞ্চেল কৰি দিয়ে। নিয়মসমূহ হ'ল, চেক এখন আপুনি চিয়াহী পেন, বল পেন বা টাইপ কৰি লিখিব পাৰে, কিন্তু কাঠ পেঞ্চিলেদি লিখিব নোৱাৰে। কাৰণ কাঠ পেঞ্চিলেৰে লিখিলে সহজে মুচি পেলাব পাৰি বা লিখা কথাখিনি সহজে চেঞ্জ কৰিব পাৰি। সেইকাৰণে বেংকে কাঠ পেঞ্চিলেৰে লিখা চেক গ্ৰহণ নকৰে। দ্বিতীয়তে, আপুনি কেতিয়াও চেকখন লিখোঁতে আখৰবিলাক অভাৰ ৰাইটিং নকৰিব বা আখৰৰ ওপৰত আখৰ নিলিখিব। যদি লিখে তেতিয়া আপুনি গোটেইখিনি কাটি কাষত ভালদৰে লিখিব আৰু তাৰে কাষত ড্ৰয়াৰে চহী কৰিব লাগিব। তৃতীয়তে, চেকখন যিকোনো মানুহে লিখিব পাৰে, কিন্তু চহীটো ড্ৰয়াৰৰ নিজৰ হ'ব লাগিব আৰু ড্ৰয়াৰে যিটো চহী কৰিব সেইটো চহী বেংকত থকা ড্ৰয়াৰৰ নমুনা চহীৰ সৈতে হুবহু মিলিব লাগিব। এই চহীটোক স্পেচিমেন ছিগনেচাৰ বোলে। স্পেচিমেন ছিগনেচাৰটো নিমিলিলে বেংকে চেকখন কেঞ্চেল কৰি দিয়ে। এতিয়া চতুৰ্থতে, চেকত তাৰিখ লিখাটো বাধ্যতামূলক আৰু টকাৰ পৰিমাণ আখৰেৰে আৰু সংখ্যাৰে দুয়োটাৰে লিখিব লাগে। এখন চেক লিখা তাৰিখৰ পৰা 3 মাহলৈ চেকখনৰ ভেলিড থাকে আৰু এই ভেলিড ডেট শেষ হ'লে চেকখনৰ পৰা টকা উইথড্ৰ কৰিব নোৱাৰিব। আৰু তেনেকুৱা চেকক পুৰণি চেক বোলে। তো বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি চেকৰ বিষয়ে এইখিনিয়েই ইনফৰ্মেশ্যন দিলোঁ। বন্ধুসকল, কিছু কিছু ক্ষেত্ৰত চেক ব্যৱহাৰ কৰিলে আপোনাৰ জেইলো হ'ব পাৰে। এই কথাখিনিৰ ওপৰত আমি আকৌ এটা ভিডিঅ' বনাম। এই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ প্ৰথমে যাবলৈ আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। তে বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু আপোনাৰ মতামত কমেণ্ট বক্সত নিশ্চয় জনাব। আৰু আগলৈও যাতে আমি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ ওচৰলৈ আনি থাকিব পাৰোঁ, তাৰ বাবে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।